ভগৱানৰ কৃপাত বাৰু আমাৰ ইয়াত বানপানী হোৱা নাই, পানীবিলাক হৈছে, মানে পথাৰৰ পানীবিলাক একদম পথাৰৰ আলি ওপৰত হৈছেগৈ আৰু পথাৰৰ মাজৰ যিবিলাক পথ আছে সেইবিলাকো অলপমান কিলোকে পানীৰে বুঢ়া বুঢ়া হৈছেগৈ, পানী বহুতখিনি হৈছে, আমাৰতো একদম চোতাললৈকে পালেগৈ পানী হৈছে, সৰু সৰু মাছো আহিছে, কিন্তু আমাৰ ৰাস্তাবিলাক চাওক এনেকুৱা পৰিস্থিতি, ৰাস্তাবিলাক আছে সবফালে বোকা মানে, আৰু এই 4G 5G দিনত এনেকুৱা ৰাস্তাৰে যেতিয়া পাৰ হওঁ তেতিয়া মনটো কেনেকুৱা লাগে আপোনালোকে প্ৰথমতে কল্পনা কৰিব, যিসকলে ভুক্তভোগী সেইসকলে বুজি পাব, যিসকলৰ আলি পদূলিবিলাক বোকা হৈ আছে, বোকাময় হৈ আছে, ক'বলৈ যাওঁতে ভাল ড্ৰেছ এযোৰ পিন্ধি যাব নোৱাৰি, ভালকৈ ওলাই যাব নোৱাৰি, গাত বোকা পৰিব, বাইকখন চলাব নোৱাৰি, বাইকৰ কথা বাদ দিছোঁ, গাড়ীৰ কথা বাদ দিছোঁ, খোজকাঢ়ি যাবলৈও কষ্ট হয়, ত' এতিয়া গাঁৱত থাকোঁতে চেণ্ডেল পিন্ধি থাকিব নোৱাৰি, আপোনালোকে চাব পাৰিব মই খালী ভৰি আছোঁ আৰু আপোনালোকে অকণ আগলৈ আহক, আজি অলপমান ডাঙৰকৈ বোকা দিয়া বাবে কিবা কৰিব, মানে ডাঙৰকৈ বৰষুণ দিয়া বাবে অলপমান বোকাখিনি ধুই লৈ গ'ল, কিন্তু ৰাস্তাবিলাক চাব পাৰিব, ইয়াত ফিচাৰীয়ে নে ৰাস্তা কি একো ধৰিব নোৱাৰি, ত' পানী চাওক আপোনালোকে ইমানখিনি সোমাই যায়, কলাফুল পাওঁ অৱস্থা, এনেকুৱা অৱস্থাত কেনেকৈ আপোনালোকে বাইক লৈ যাব, বাইকৰ কথা বাদ দিছোঁ কেনেকৈ খোজকাঢ়ি যাব কল্পনা কৰি চাওক, অকল এইটো ৰাস্তাই নহয় আগত আৰু অলপমান ৰাস্তা আছে দেখাম আপোনালোকক, ত' এনেকুৱা ৰাস্তাত জীৱন কটাই থাকিব লগা হৈছে, উপায় নাই যিহেতু মানে আমি এইখিনি ৰাস্তা আমাৰ ভাগ্যটোতো নাই, কেতিয়াকৈ বনিব আমি নাজানো, তথাপি যদিহে বনে আমাৰ কাৰণে সুবিধা হ'ব, তেনেকুৱা বহুত অসমত ৰাস্তা আছে বদলি আছে, আৰু বানপানী সমস্যাৰ কথা নকয়, সকলোফালে পানীয়ে বোৱাই থৈছে গোটেই অসমখন আৰু বহুতখিনি সমস্যা হৈছে, তেওঁলোকৰ ভাল হওক এই ভিডিঅ'টোৰ দ্বাৰা মই কামনা কৰিছোঁ, ভাল হওক যাতে সোনকালে পানী কমে, আৰু যিসকলে মানে সকলোৰে মানে আলৈথনি হৈছে বানপানী হোৱাৰ ঠাইত, খাবলৈ নাই পোৱা, শুবলৈ নাই পোৱা ভালদৰে, ত' তেওঁলোকৰো ভাল হওক, লগতে আমাৰ তুলনাত তেওঁলোকৰ সমস্যাবোৰ বহুত ডাঙৰ, বহুত বেছিয়ে ডাঙৰ, আৰু আমাৰ সমস্যাখিনি আমি তুলনা কৰিব নোৱাৰোঁ, কাৰণ আমাৰ বোকাহে হৈছে, ভগৱানৰ কৃপাত বানপানী আমাৰ গাঁৱলৈকে হোৱা নাই, বানপানী আমাৰ নহয়, আমাৰ বানপানীৰ পৰা অলপমান ৰক্ষা আমি পাওঁ, কিন্তু এনেকুৱা মানে বোকা, ৰাস্তা পদূলি বোকা, পানী হয়তো বহুতখিনি হৈছেগৈ, আমাৰ ইয়াতে যদি পানী আলি বোৱাই দিছে তেনেহ'লে ভাবক বানপানী কেনেকুৱা লাগে, সকলোৱে ফিল কৰিব নোৱাৰিব পাৰে, যিসকলে বানপানীত থকা মানে বানপানী হোৱা ঠাইত নাই তেওঁলোকে ফিল কৰিব নোৱাৰিব যে বানপানীয়ে কিমান ক্ষতি কৰিছে, সকলোৱে নিউজত পাইছে, ছ'চিয়েল মিডিয়াত পাইছে, তো তেওঁলোকৰ বাবে প্ৰাৰ্থনা কৰক যাতে ভাল বানপানী কমে, তেওঁলোকে ৰক্ষা পাব পাৰে, এমুঠি খাব পাৰে, আৰু যিসকলে পাৰিছে ইউটিউবাৰ হওক চৰকাৰৰ ফালৰ পৰা হওক বহুতে অনুদান আগবঢ়াইছে, তো আপুনিও যদি পাৰে তেনেহ'লে অলপমান সহায় কৰিব, তেওঁলোকে অলপমান ৰক্ষা পাব, তো আৰু বোকা বা পানী কেনেকুৱা পৰিস্থিতি মোৰ গাঁওখনৰ কেনেকুৱা হৈ আছে আপোনালোকক দেখাই থাকিম। এয়া আমাৰ গাঁৱৰ ৰাস্তা, এনেকুৱা দুটা বা এটা আলিহে আমাৰ আপোনালোকক দেখাব পাৰিম, বাকীখিনি আৰু এনেকুৱা ৰাস্তা আছে যিবিলাক একেবাৰে মানে দুৰৱস্থা, গোটেই ৰাস্তাত খাল হৈ আছে, তথাপি চলাই নিছোঁ জীৱনটো। চ' গোটেইফালে চাওক আপোনালোকে, চাৰিওফালে চাওক পানীয়ে পানী, আৰু পানী হোৱাৰ কাৰণো আছে বৰষুণ, আমাৰ ইয়াত বৰষুণৰ পৰাই বেছিকৈ পানী হয়, এইখন ক'বলৈ গ'লে নৈয়ে হয়, একদম নৈ বুলি নকওঁ, জান টাইপৰ, আপোনালোকে কি বুলি কয় হয় নাজানো, কিন্তু আমাৰ ইয়াত প্ৰায় আমি জান বুলিয়ে কৈ দিওঁ তেনেকৈ, তাৰপিছত নৈ বা জান যিয়ে হওক বৰষুণত পানী হ'লগৈ, একদম এই ৰাস্তাটো বোৱাই পেলাওঁ মানে একেবাৰে ঢাকি দিয়া অৱস্থা হৈছিলেগৈ, কিন্তু অলপ আগত হৈছিলে বৰষুণ দি থকাৰ কাৰণে, তেতিয়া আহিব পৰা নাছিলোঁ কাৰণ বৰষুণ বহুত ডাঙৰকৈ দি আছিলে, ইয়াত আমাৰ বৰষুণৰ পানীয়ে হয় বেছিকৈ ক'বলৈ গ'লে, আৰু এইখনত নৈখনত পানী আহে, বাকী তেনেকুৱাকৈ বানপানী হৈ যোৱাকৈ মানে একদম ঘৰ বোৱাই পেলাকে ভাঙি নিয়াকৈ গৰাখনীয়া টাইপত তেনেকুৱা বানপানী নহয়, আমি আচলতে ভাগ্যৱান তেনেকৈ বানপানী হোৱা নাই, কিন্তু য'ত য'ত বানপানী হৈ আছে তেওঁলোকৰ অৱস্থা দেখি পিনে আচলতে বহুত মনত দুখ লাগে, কিন্তু কৰিব কোনো আৰু, আৰু যিসকলে পাৰিছে চৰকাৰৰ ফালৰ পৰা ইউটিউবাৰসকলেও দিছে অনুদান দেখিছোঁ, চৰকাৰৰ ফালৰ পৰা ইউটিউবাৰ ফালৰ পৰা লগতে বহুতে সহায় সহযোগিতা কৰিছে, অনুদান দিছে, খাবলৈ এমুঠি দিছে, পিন্ধিবলৈ দিছে, তেনেকুৱাকৈ মানে চেষ্টা কৰিছে যিয়ে যেনেকৈ পাৰিছে দিবলৈ, আৰু
সকলো এই কামখিনি কৰাবলৈ তেওঁলোককো ধন্যবাদ জ্ঞাপন কৰিছোঁ মোৰ ফালৰ পৰা। লগতে বানপানী কমক, তেওঁলোকৰ দুখৰ দিনবোৰ সুখৰ হওক, অনাগত দিনত তেনে যাতে প্ৰলয় নাহে তেনেকুৱা আশা কৰিছোঁ, কেৱল আশা কৰিব পাৰিম, কামনা কৰিব পাৰিম, আৰু ভাল হওক সেইটোৱে কামনা কৰিছোঁ আমাৰ ফালৰ পৰা, আৰু যাতে তেওঁলোকে ভালদৰে থাকিব পাৰে। কাৰণ এতিয়া খাবলৈও পোৱা নাই, ভালকৈ শুবলৈ পোৱা নাই, পিন্ধিবলৈ ভাল ভালকৈ পোৱা নাই, নিজৰ ঘৰখন বহুত ভিডিঅ' দেখিছোঁ যেনেকুৱা মানে য'ত য'ত মানে ঘৰ দুৱাৰ ভাঙি লৈ গৈছেগৈ, নিজৰ মৰমৰ ঘৰখন যেতিয়া ভাঙি শেষ হৈ যায় নিজৰ চকুৰ আগত, তেতিয়া আচলতে বুজা যায় কিমান মানে মনত কিমান দুখ লাগি পাৰে, ফিল কৰিব পৰা যায়, ভিডিঅ'টোতে ফিল কৰিব পৰা যায় কিমান দুখ লাগিছে, কিমান আচলতে মনত কষ্ট পোৱা হয় খাবলৈ যেতিয়া পোৱা নহ'ব। তো এনেকুৱা দুখবিলাক আঁতৰক, সেইখিনি কামনা কৰিছোঁ এই ভিডিঅ'টোৰ যোগেদি। আমাৰ এই দুখবোৰ তুলনাত তেওঁলোকৰ দুখবোৰ বহুত বেছি, পুনৰবাৰ ক'ম যে আমাৰ বোকা হৈছে, পানী তেওঁলোকৰ বহুত হোৱা নাই, কিন্তু তেওঁলোকৰ দুখবোৰ বহুত বেছি, ভাল হওক তেওঁলোকৰ, তাকে কামনা কৰিছোঁ। ভিডিঅ'টো বৰ বিশেষ নাছিলে, আমাৰ গাঁৱৰ ৰাস্তা পদূলি বোকাবোৰ দেখাব চেষ্টা কৰিলোঁ, আৰু তেনেকুৱা বহুত ৰাস্তা আছে, এতিয়া যাব পৰা অৱস্থাত নাই মই তালৈ। চ' এইফালে আহিছিলোঁ যিহেতু নৈ পাৰৰ ফালে আহিছিলোঁ, সেইবাবে যিখিনি পাৰিলোঁ দেখালোঁ, পানীও দেখুৱালোঁ, আমাৰ গাঁৱৰ পৰিস্থিতি কেনেকুৱা হৈছে দেখাইছোঁ। চ' অনাগত দিনত সকলোৰে ভাল হ'ব তাৰে কামনা কৰিছোঁ। চ' আপোনালোকৰ ফালে কেনেকুৱা অৱস্থা হৈছে, ধেমাজি লখিমপুৰ বা মানে য'তেই নহওক আপোনালোকৰ ফালে কেনেকুৱা অৱস্থা হৈছে, পানীয়ে কি পৰিৱেশ সৃষ্টি কৰিছে, অলপমান কমেণ্টত জনাব। যদিহে আপোনালোকে বেলেগ বেলেগ ডিষ্ট্ৰিক্টৰ পৰা চাইছে তেনেহ'লে জনাব, ময়ো সুখী হ'ম, আৰু আপোনালোকে সকলোৱে ভালে থাকক তাৰে কামনা কৰিছোঁ। ধন্যবাদ, জয় অসম।